কবিতার শিরোনাম তুমি অনন্যা। কবি শ্রী জনার্দন দেবগোস্বামী। তুমি অনন্যা, তোমাতেই সৃষ্টির পাতনের বন্যা, সমাহিত রূপ যৌবন, তুমি পৃথিবীর সমস্ত সৌন্দৰ্যৰ ভঁৰাল। কোনে কয় তুমি অবলা? তুমি আৰাধ্য মাতৃ, শক্তি ভক্তি মুকুতিৰ আধাৰ স্বৰূপ, বুদ্ধি স্বৰূপ, জ্ঞানদায়িনী। তুমি মুক্ত প্ৰকাশ, জন্ম জন্মান্তৰৰ সৃষ্টিৰ পথাৰ, মায়াৰ আৰ কাপোৰ মেলি মায়াবিনী জগত মোহিনী। তোমাতে সমাহিত সৃষ্টি স্থিতি প্ৰলয়ৰ বীজ। তুমি অনন্ত আনন্দদায়িনী, মধুৰীপুৰ মধুৰ কন্যা। ইন্দ্ৰজালৰ প্ৰহেলিকা মেলি মোহিনীতিৰ জগতৰ তুমি সৃষ্টিৰ পাতনিৰ বন্যা। তুমি অনন্যা।